যিকোনো এটা জাতি পুৰুষৰ দিবলৈ যাওঁতে তাৰ ভাষা পৰম্পৰা খোৱা বোৱা ৰন্ধন সাজ পোছাক ইতিহাস সকলো সামৰি লোৱাৰ পাছতহে এটা জাতিৰ সম্পূৰ্ণ হয় কাৰ্বি আংলঙত বাস কৰা কাৰ্বিসকলৰ সাজপাৰ কাৰ্বিসকলৰ পুৰুষ আৰু মহিলাৰ পৰিধান কৰা সাজপাৰ সম্পূৰ্ণ পৃথক কাৰ্বি মহিলাসকলৰ পৰিধান কৰা সাজপাৰৰ নাম পিনি পেকক জিচু ৱামকক ইয়াৰ লগত লেখিকি লেকটৰ্টে ৰয় আদি পৰিধান কৰে পুৰুষসকলে চেলেং জয় হংথৰ লগতে জয় উমচু পহো লেকবংহম লেকপাংখেৰা আদি পৰিধান কৰে কাৰ্বিসকলৰ জনসমাজত কাপোৰ কোনে কেনেকৈ বৈছিল তাৰো সুকীয়াই সাধু আছে কাৰ্বি সমাজত সৰ্বপ্ৰথমে চিন্তু নামৰ এগৰাকী নাৰীয়ে সূতা তৈয়াৰ কৰিছিল আৰু চেৰদিহনে কাৰ্বিসকলক কাপোৰ বোৱা শিকাইছিল লগতে কাপোৰত তোলা ফুলো শিকাইছিল কাৰ্বিসকলে কাপোৰত তোলা কেইটামান ফুলৰ নাম বচু আমেক আফিডপ ৰুৱালিপ আহি সিজাপামাং ইত্যাদি কাৰ্বিসকলে কাপোৰ বোৱাৰ যন্ত্ৰ থেনিং বাৰ্লিম হাৰ্পি ৱেক হিই আদয় আলাংপং ইত্যাদি মনোজিংটি লোকেলিটি ইন কাৰ্বি আংলং থিনিং।